হেল্ল' ভৰি ওৱান এণ্ড ৱেলকাম টু দায় ডকা আজি আমি ডিছকাছ কৰিম মেডিভিল ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত মনত ৰাখিব এইটো আমাৰ এটা ৰিভিজন ভিডিঅ' হয় যেনেকৈ আমি ইয়াৰ আগতে আছাম হিষ্ট্ৰি ৰিভাইজ কৰিছোঁ তাৰ লগতে আমি ইণ্ডিয়ান মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰি মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আমি কি কৰিছোঁ ৰিভাইজ কৰিছোঁ তাৰ নোটছখিনি মই আপোনালোকক টেলিগ্ৰামত অলৰেডি শ্বেয়াৰ কৰিছোঁ আপুনি সেইখিনি নোটছ ইউজ কৰি পেলাই আপোনালোকে ৰিভাইজ কৰিব পাৰে যিহেতু এক্সাম আপোনালোকৰ ওচৰত আছে বা ইন ফিউচাৰ যদি আপোনালোকে এক্সাম দিয়ে তাৰ আগতে আপোনালোকে সেইটো পঢ়ি যাব পাৰে বিকজ সেইটো কেতিয়াও চেঞ্জ নহয় চ' ঠিক তেনেকৈ আমি আজি মেড এভেল ইণ্ডিয়ান হিষ্ট্ৰী আমি ৰিভাইজ কৰিম এইখিনি মোৰ হেণ্ডৰিটেন নোটছ হয় এইখিনি নোটছ মই কেনেকৈ প্ৰিপেয়াৰ কৰিছিলোঁ আপোনালোকক অলৰেডি কৈছোঁ নোটছখিনি মই অলৰেডি শ্বেয়াৰ কৰা আছে তথাপি মই আকৌ এবাৰ আপোনালোকক দি দিম চ' আজি আমি কমপ্লিট মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আপোনালোকক ৰিভাইজ কৰিম যিখিনি ইম্পৰ্টেণ্ট পইণ্টছ আছে সেই ইম্পৰ্টেণ্ট পইণ্টছখিনি মই কৈ যাম যদি কিবা ইম্পৰ্টেণ্ট ফেক্ট আছে যিটো আমাৰ একজামৰ কাৰণে জৰুৰী সেইটো মই কৈ যাম কিন্তু মই ৰাখিব কনচেপ্ট বেজ যদি কাৰোবাৰ ফুল কনচেপ্ট ক্লিয়াৰ কৰিব মন আছে তেতিয়াহ'লে এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকৰ কনচেপ্ট ক্লিয়াৰ নহ'বও পাৰে আপোনালোকে মই ভাবি লৈছোঁ যে আপোনালোকে অলৰেডি মেড এভিল ইণ্ডিয়ান হিষ্ট্ৰী পঢ়িছে ত' আমি চৌহান আৰু মুছলিম এটেকৰ বিষয়ে ইয়াত চাম যে প্ৰতিহাৰাজ তেওঁলোকৰ কণ্টেম্পৰেী আছিলে চৌহান প্ৰতিহাৰাজৰ কণ্টেম্পৰেী আছিলে তাৰপিছত বাসুদেৱা ফাৰ্ষ্ট কিং আহিলে যিয়ে ফাউণ্ডাৰ হয় বাসুদেৱা কিং ফাৰ্ষ্ট কিং ফাউণ্ডাৰ আছিলে তাৰপিছত অৰুণৰাজ বুলি এজন আছিলে হাৰিকেলি বুলি সংস্কৃত প্লেখন এখেতে ৰচনা কৰিছিলে পৃথ্বীৰাজ চৌহান আহিলে এইটো ইম্পৰ্টেণ্ট পৃথ্বীৰাজ থ্ৰী বুলিও আমি জানো যেতিয়া ফাৰ্ষ্ট বেটেল অফ টেৰাইন হৈছিলে ইলেভেন নাইণ্টি ওৱানত ইলেভেন নাইণ্টি ওৱানত হৈছিলে ফাৰ্ষ্ট বেটেল অফ টেৰাইন তাৰপিছত আকৌ নাইণ্টি টুত হ'ব ফাৰ্ষ্ট ছেকেণ্ড বেটেল অফ তেৰাইন ত' দুখন লগালগ যুদ্ধ হ'ল দুইখন ছেইম টীমৰ মাজত হৈছিলে মানে পৃথিৱী আৰু এইফালে ঘড়ী মহম্মদ ঘড়ীৰ লগত হৈছিলে য'ত প্ৰথমখনত ঘড়ী হাৰিছিলে কিন্তু ছেকেণ্ডখনত ঘড়ী জিকিলে আৰু য'ত পৃথ্ৱীৰাজৰ মৃত্যু হ'ল আৰু ঘড়ী আছিলে আফগানিস্তানৰ পৰা আহিছিলে তাৰপিছত বেটেল অফ চন্দোৱাৰ হৈছিলে ইলেভেন নাইণ্টি ফ'ৰত জয়চন্দ্ৰৰ লগত যুদ্ধ হৈছিলে ঘড়ী জয়চন্দ্ৰক বেচিকেলি হৰুৱাইছিলে ঘড়ীয়ে জয়চন্দ্ৰ কোনটো আছিলে পৃথিৱীৰ মানে পৃথ্ৱীৰাজৰ ফ্ৰেণ্ড আছিলে কিন্তু লাষ্টত তেওঁ ঢোকা দিয়ে বিকজ পৃথিৱী মেৰিড হিজ ডটাৰ হেল্প ঘড়ী বাট হি কিল হিম ত' মেইনলি পৃথ্ৱীৰাজে ইয়াৰ জয়চন্দ্ৰৰ জীয়েকক বিয়া পাতিছিলে বিয়া কৰাইছিলে কিন্তু লাষ্টত তেওঁ বি ট্ৰে কৰিলে ঘড়ী জিকিছিলে জয়চন্দ্ৰ লাষ্টত হাৰিছিলে দেন হি প্লেচ হি চান ল' তাৰপিছত ইয়াৰ ছান ল আহিলে শ্লেভ ডাইনেষ্টি আহিব ঘড়ী মহম্মদ ঘড়ীৰ পৰা কি ষ্টাৰ্ট হ'ব শ্লেভ ডাইনেষ্টি ষ্টাৰ্ট হ'ব শ্লেভ ডাইনেষ্টি কিয় শ্লেভ ডাইনেষ্টি বুলি কোৱা হয় কাৰণ যিকেইজন ইয়াত ৰজা আপোনালোকে দেখিব গোটেইকেইজন কি আছিলে শ্লেভ আছিলে শ্লেভৰ পৰা তেওঁলোকে ৰজাৰ আসন পাইছিলে ইয়াত কুটুপতি নাইবাক আহিব প্ৰথমতে আৰু অন উইনিং এৰিয়া তাৰপিছত বেচিকেলি কুটুপদী নাইবাক মই কৈছোঁৱেই যে শ্লেভ অফ ঘড়ী আছিলে ঠিক আছে তেতিয়া মুছলিম এটেকটো আমি এবাৰ চাই লওঁ শ্লিভ ডাইনেষ্টিৰ কথা আমি ইয়াৰ পাছত চাম মুছলিম এটেকটো হৈছে প্ৰথমতে আৰৱটো চাওঁ যে মহম্মদ বিন কাছিমে ছেভেন সাতশ বাৰ এডিত এটেক কৰিছিলে আৰু জাজিয়া টেক্স এটা লগাইছিলে যিটো নন মুছলিমখিনি মানে নন মুছলিম যিসকল মানুহ মুছলিম নহয় তেওঁলোকৰ ওপৰত লাগে কিন্তু সৰু ল'ৰা ছোৱালী বুঢ়া মানুহ বা ব্ৰাহ্মীণ হৈ গ'ল ডিজেবল পাৰ্চন হৈ গ'ল বা মহিলা তেওঁলোকৰ মানে তেওঁলোকৰ ওপৰত জাজিয়া কৰটো নালাগে তাৰপিছত ফিৰোচা তুগলক আহিব যিয়ে ব্ৰাহ্মণটো ইনক্লুড কৰি দিব যে ব্ৰাহ্মণেও এতিয়া কি দিব লাগিব জাজিয়া টেক্সটো দিব লাগিব কিন্তু তাৰপিছত আকবৰ আহিব যিয়ে জাজিয়া টেক্সটো নাইকিয়া কৰি দিয়ে কিন্তু ঔৰংগজেবে আকৌ জাজিয়া টেক্সটো কি কৰি দিয়ে ষ্টাৰ্ট কৰি দিয়ে লাষ্টত মহম্মদ শ্বাহ ৰাংগীলাই জাজিয়াটো একেবাৰে ফাইনেলি নাইকিয়া কৰি দিয়ে এতিয়া ছেকেণ্ড তুৰ্কীৰ যিটো আক্ৰমণ সেইটো আমি যদি চাওঁ চুবাক তাগিন বুলি এজন আছিলে নাইন এইট্টি ছিক্সত মহম্মদ ঘাজনী আছিলে আমি সেইটো শুনিছোঁ যিয়ে সোতৰবাৰ আক্ৰমণ কৰিছিলে যিয়ে সোমনাথ টেম্পুলটো ধ্বংস কৰিছিলে ওৱান জিৰ' টু ফাইভ এডিত আৰু তাৰপিছত এইফালে উদ্বী আৰু ফিৰদৌচি আৰু আলবাৰুণী কিতাপ উল হীন এইকেইজন আছিলে মেইনলি কিতাপ উল হীন বুলি আমি এখেতক জানো আলবাৰুনী সেইটো আপোনালোকে জানে মহম্মদ ঘড়ী এতিয়া যিটো আমি পালোঁ শ্লেভ ডাইনেষ্টি মহম্মদ ঘড়ী তাৰ পৰা শ্লেভ ডাইনেষ্টিটো আহিলে আমি অলৰেডি ওপৰত চাইছিলোঁ অলপ এতিয়া আমি এটা ট্ৰিক আছে যে এই যিটো চাল্টনাতকেইটা মনোৰখাৰ যেনেকৈ ছাপ'জ শ্লেভ ডাইনেষ্টি তাৰপিছত খেলি ডাইনেষ্টি টোগলক ডাইনেষ্টি চাইয়াদ ডাইনেষ্টি লডী ডাইনেষ্টি এইটো মন ৰখাৰ ট্ৰিকটো হৈছে যে গোলাপ খিলেতো চাঞ্চ ল' জি ফৰ গোলাম গোলাপ মানে গু ফৰ গোলাম গোলাম মানে হৈছে শ্লেভ ডাইনেষ্টি গোলাম বুলি কোৱা হয় খিলজি খিলে মানে হৈছে খিলজি ডাইনেষ্টি ট' মানে হৈছে টুগলগ ছাঁচ মানে হৈছে চৈয়দ আৰু ল' মানে হৈছে লদি ডাইনেষ্টি চ' আমি যদি এই ট্ৰিকটো মনত ৰাখো তেতিয়াহ'লে আমাৰ কি হ'ব আমাৰ ক্ৰনলজিকেলি মনত ৰখাত আমাৰ সুবিধা হ'ব ইয়াৰ লগতে আমি যি ফাউণ্ডাৰ আছে সেই ফাউণ্ডাৰ আমি মনত ৰাখিব পাৰোঁ যে আকবৰ যে কুটুপদিন আইবাগ আছিলে হয়নে আইবাগ আইবাক জল গিয়া খিবুছে ত' এইটো আমি এটা ট্ৰিক মনত ৰাখিব পাৰোঁ যে আইবাগ জল গিয়া খিবুছে কুটুপদিন আইবাগ আছিলে তাৰপিছত জালালুদ্দিন খিলজী আছিলে তাৰপিছত গিয়াছ্দিন তুগলক আছিলে তুগলক ডাইনেষ্ট্ৰি খিলজি ডাইনেষ্ট্ৰী আছিলে জালালুদ্দিন খিলজি কুটুপদিন নাইবাক আছিলে গোলাম ডাইনেষ্ট্ৰি খিজিৰ খান আছিলে খিবুৰ আৰু খি বু মানে খি বাহল লোডি ক'ৰ পৰা আহিলে বুৰ পৰা বাহল লোদী আহিলে চে' চে একো নহয় জাষ্ট আমি এটা ট্ৰিক বনাইছোঁ যে আইবাগ জল্গীয়া খিবু ছে ইয়াৰ পৰা আমি ফাউণ্ডাৰ কেইজনৰ নামটো কৰ্ণলজি ৱাইজ ছিষ্টেমেটিক ৱাইজ আমি মনত ৰাখিব পাৰিম টাইম পিৰিয়ডটো যদি আমি চাওঁ টুগলক আছে ইয়াত চাকি তাৰমানে টাইম পিৰিয়ড ৱাইজ যদি আমি যদি কৰ্ণ'লজিকেলি চাওঁ তেতিয়া টুগলকটো আহিব এনেকৈ গোলাম আহিব তাৰপিছত লোডি ডাইনেষ্টিক ছয়দ তাৰপিছত খিলজি সেইটো ইমান ইম্পৰ্টেণ্ট নহয় আপোনালোকে এইকেইটা মনত ৰাখিব যে ফাউণ্ডাৰৰ ট্ৰিকটো জি চলতানাটৰ ট্ৰিকটো এতিয়া আমি চাওঁ প্ৰথম তাৰপিছত আহিলে আমাৰ শ্লেভ ডাইনেষ্টি আৰু খিলজি ডাইনেষ্টিৰ বিষয়ে আমি চাওঁ শ্লেভ ডাইনেষ্টিত কুটুবটি নাইবাক আছিলে আমি অলৰেডি কৈছোঁ তেখেতক হাতীম বুলিও জনা যায় কোৰাম খান বুলি জা যায় লাখ বক্স বুলিও জনা যায় তেখেতৰ বেলেগ বেলেগ নাম গৰু আছিলে তেখেতৰ বখটিয়াৰ কাকী যাৰ কাৰণে তেখেতে কুটুব মিনাৰ বনাইছিলে আৰু কমপ্লিট কোনে কৈছিলে কৌতুব মিনাৰটো ইলটোত মিছে কৰিছিলে আৰু এই উলটোত মিছ মিছকে আমি কি বুলি জানো যে শ্লেভ ডাইনেষ্টিৰ ৰিয়েল ফাউণ্ডাৰ বুলি আমি জানো তাৰপিছত ৰিকনষ্ট্ৰাকটেড কৰিছিলে ৰিকনষ্ট্ৰাকটেড বাই কোনে কৰিছিলে ফিৰোজ শ্বাহ তুগলক ফিৰজ শ্বাহ তুগলকে ৰিকনষ্ট্ৰাক্ট কৰিছিলে কুটুব মিনাৰটো তাৰপিছত এটা ডুপ্লিকেট কুটুব মিনাৰৰ এটা ডুপ্লিকেট বনাবলৈ চেষ্টা কৰিছিলে আলাউদ্দিনে কিন্তু তেওঁ নোৱাৰিলে আৰু আলাই দৰবাৰ তেওঁ বনাইছিলে এতিয়া সেনাপতি আছিলে বখৰিয়াৰ খিলজী আৰু যিয়ে নালন্দা ইউনিভাৰ্ছিটি ধ্বংস কৰি দিছিলে আঢ়াই দিনকৈ ঝোপৰা বনাইছিলে আজমেৰ তো আহিব পাৰে যে আঢ়ৈদিনকা ঝোপৰা ক'ত আছে ইয়াত আছে কুৱাট উল উচলাম মছজিদ বনাইছিলে দেলহিত আৰু মৰি গৈছিলে কেনেকৈ ঢুকালে কুটুপতি নাইবাক যে চৌগান খেলিছিলে চৌগান মান হৈছে প'ল' যিটো প'ল' গেম সেইটো খেলি থাকোঁতে তেখেতে দুখ পাই পেলাই মানে মৃত্যুমুখত পৰিছিলে হাছান উল নিজামী আছিলে তাজ উল মাছিদ আৰু ফাকৰুদ্দিন আছিলে তাৰিখে মুবাৰক শ্বাহী তেখেতৰ আমি মানে তেওঁৰ দিনত আছিলে কুটুপতি নাইবাকৰ টাইমত ইল্টুট মিছ তাৰপিছত আহিলে ইল্টুটমিছ এওঁতো বেচিকেলি কি আছিলে শ্লেভে আছিলে তাৰপিছত চুবেদাৰ আছিলে হয়নে ইউ পি বৰ্তমানৰ যি ইউ পি আছে বাদায়ু তাৰ চুবেদাৰ আছিলে কেপিটেল দেলহিলৈ তেওঁ নিলে আৰু ৰিয়েল ফাউণ্ডাৰ বুলি আমি এখেতক জানো তো আমাক যদি সোধে হু ইজ দ্য ৰিয়েল ফাউণ্ডাৰ অফ শ্লেভ ডাইনেষ্টি আমাৰ আনচাৰটো হ'ব ইল্টুট মিছ দুটা কইন তেওঁ উলিয়াইছিলে ব্ৰঞ্জ কইন আৰু চিলভাৰ কইন ব্ৰঞ্জ কইনটোক আমি জিতাল বুলি জানো আৰু ছিলভাৰ কইনটোক আমি টাংকা বুলি জানো থাৰ্ড বেটেল অফ তাৰাইন এওঁৰ দিনতেই হৈছিলে বাৰশ পোন্ধৰ চনত যিটো য়ালদো'জ যিটো ওৱান অফ দ্য শ্লেভ অফ ঘড়ী হয়নে য়াল্ডৰ লগত হৈছিলে শ্লেভ ঘড়ী মানে মহম্মদ ঘড়ী শ্লেভ এটা এজন আছিলে য়াল্ডোজ তাৰপিছত চুলতানৰ খিতাপ এখেতে লৈছিলে খোৱাৰজিম চাহ আছিলে যাৰ এতিয়া চাওক চেংগিজ খানে খেদাই আহিছিলে খোৱাৰজিম শ্বাহক যিয়ে খোৱাৰজিম শ্বাহ তাৰপিছত ইল্টুল মিছৰ ওচৰলৈ আহিছিলে কিন্তু ইলটোত মিছে তেখেতক কি নিলে চিল্টাৰ নিদিলে কাৰণ চেংগিজ খান বহুত হেভি আছিলে তাৰপিছত মাকবাৰা বনালে ষ্টাৰ্টেড ইকটা ছিষ্টেম তেওঁ ষ্টাৰ্ট কৰিলে ইকটা ছিষ্টেম মানে হৈছে লেণ্ড তেওঁ চেলেৰিত পইচা নিদিয়ে কি দিব লেণ্ড দিব মাতি দিব তাৰপিছত গ্ৰুপ অফ চালিচা বুলিও তেওঁ এটা ষ্টাৰ্ট কৰিলে চালিচা যিটো লাষ্টত বন্ধ হৈ যাব এওঁৰ দিনত নহয় খালি ৰাজিয়া চুলতানা ৰাজিয়া চুলতানা আহিলে তাৰপিছত ৰাজিয়া চুলতানা হৈছে ফাৰ্ষ্ট এণ্ড অনলি মুছলিম লেডী প্ৰথমগৰাকী আৰু একমাত্ৰ মুছলিম লেডী যিয়ে ইণ্ডিয়াক ৰুল কৰিছিলে ৰাজিয়া চুলতানা তেখেতক আল য়াকুট আৰু আলতনিয়াৰ লগত কিছুমান ফাইট হৈছিলে যিহেতু তেওঁলোকে একচুৱেলী য়াকুটৰ লগত তেওঁ কিবা আছিলে বুলি ৰোমাৰ্চ আছিলে তাৰপিছত যাৰ কাৰণে ফাইট হ'ল কিন্তু লাষ্টত ৰাজিয়া হাৰিছিলে আৰু তেখেতক সেইকাৰণে আল্টনিয়াই কি কৰিলে প্ৰপ'জ কৰিছিলে যে ৰাজিয়াক তাৰপিছত বিয়া কৰালে শ্বি ৱাজ লুজিং বাহৰাম চাহ আহিলে তাৰপিছত যিজন এলিজিবল নাছিলে ইমান আমাৰ দৰকাৰ নাই নাচিৰ উদ্দিন আহিলে ইকনমিকেলি উইক আছিলে ইনক্লুডেড বালবান তাৰমানে বালবানক চালিচা গ্ৰুপত এড কৰিছিলে বালবানক চালিচা গ্ৰুপত তেওঁ এড কৰিছিলে যিটো চালিচা গ্ৰুপ এইটো আমি পাইছিলোঁ সেইটোত এড কৰিলে বালবানক বালবানৰ নামটো হৈছে উলুক খান তাৰপিছত আহিলে ঘিয়াছুদ্দিন বালৱন যিজন চওক ইয়াৰ পাছৰ পৰাই গ্ৰুপ অফ চালিচাৰ পাছৰ পৰাই তেওঁ ইয়াত কি হৈ গ'ল আকৌ চুলতান হ'ল টুৱেলভ ছিক্সটি ছিক্সৰ পৰা এইটি চেভেনলৈকে আছিলে চালিচাটো তেওঁ শেষ কৰিলে কিয় শেষ কৰিলে তেওঁ গম পায় যে বালবানে গম পায় যে যিটো গ্ৰুপ অফ চালিচা সেইটো কিমান হেভি কিমান পাৱাৰফুল সেইটো গম পায় কাৰণ তেওঁটো গ্ৰুপ অফ চালিচাৰ মেম্বাৰ আছিলে আৰু যাৰ ফলত তেওঁ এতিয়া কি হৈ আছে নেক্সট ৰজা হ'ল তাৰপিছত কাইকোবাক আহিলে যিজন শেষ ৰজা আছিলে যিজনক জালালুদ্দিন খিলজীয়ে মাৰিব মাৰি পেলাই কি স্থাপন কৰিব খিলজী ডাইনেষ্টি কি কৰিব স্থাপন কৰিব এতিয়া খিলজি ডাইনষ্টি জাল জালাউদিন খিলজীয়ে স্থাপন কৰিলে তাৰপিছত কোন আহিব আলাউদ্দিন খিলজি আহিলে আলাউদ্দিন খিলজিয়ে বেচিকেলি জালাউদিন খিলজি মাৰি পেলাই আৰু ছান ইন ল আছিলে আপোনালোকে মুভিখন চাইছে ৰণবীৰ সিং যিখনত আছে চিকান্দাৰ টু বুলিও তেখেতক জনা যায় আৰু আলাই দৰৱাজা তেখেতে বনাইছিলে তাৰপিছত আলাই মিনাৰ বনাইছিলে যেনেকৈ এইটো কিন্তু বনাবলৈ সক্ষম নহ'ল নিউ ৰিলিজিয়ন এটা তেওঁ নতুন এটা ধৰ্ম বনাবলৈ চেষ্টা কৰিছিলে ৰিলিজ হিমচেল্ফ ফ্ৰম ৰিলিজিয়ন যদিও তেওঁ ধৰ্ম বনাইছিলে কিন্তু তেওঁ কোনো ধৰ্মত বান্ধ খাই নাছিলে ড'নেটেড লেণ্ড সেইটো কৈছোৱেই যে তাৰপিছত তেওঁ কেছ চেলেৰি চবকে পইচাৰ চেলেৰি দিয়া ষ্টাৰ্ট কৰিলে এইকটা ছিষ্টেম আঁতৰাই দিলে তাৰপিছত এলকহল ড্ৰিংকিং এইবিলাকত তেওঁ বেন লগাইছিলে স্মল তাৰপিছত ফেষ্টিভেলত বেন লগাইছিলে ডিক্টেটিভ মানে তেওঁ ডিটেক্টিভ লগাইছিলে তেওঁৰ ডিটেক্টিভ যিটো ছিষ্টেম সেইটো বহুত ভাল আছিলে চোৰাং চোৱা যিটো ব্যৱস্থা কেণ্টিন ফ্ৰম মানে আৰু আৰ্মি কেণ্টিনত কোনো ধৰণৰ টেক্স লগোৱা নাছিলে আৰু তেওঁ দুটা মেইনলি ইম্পৰ্টেণ্ট ষ্টাৰ্ট কৰিছিলে এইটো যে ডাগ আৰু চেহেৰা ডাগ মানে হৈছে ডাগ বেচিকেলি ডাগ দিছিলে মাৰ্ক দিছিলে ক'ত ঘোঁৰাত যে কোনটো ঘোঁৰা কোনটো মিলিটেৰী ট্ৰুপৰ হয় সেইটো কথাত মানে ভাগ কৰি দিবলৈ এই ঘোঁৰাটো ইয়াৰ বুলি যাতে চিনি পাওঁ তাৰ কাৰণে তেওঁ এটা ডাক দিছিলে এটা চিহ্ন দিছিলে চেহেৰা মানে হৈছে প্ৰত্যেক চ'লজাৰ্ছৰ কাৰণে প্ৰত্যেক সৈনিকৰ কাৰণে এটা এটা ৰ'ল তেখেতে কি কৰি দিছিলে ডিচাইড কৰি দিছিলে মানে এইটো এইজন সৈনিকে কি কৰিব এইজন সৈনিকে কি কৰিব তেনেকুৱা টেক্স তেওঁৰ দিনত আছিলে জাজিয়া হৈ গ'ল জাকাট হৈ গ'ল খোমছ আছিলে খানাৰ আছিলে চাৰি আছিলে ঘাৰী আছিলে এইবিলাক তেওঁ বেলেগ বেলেগ মানুহে দিছিলে মুছলিমৰ কাৰণে চৈনিক মুছলিম টু মছজিদ এনিমেল হাউচ এইবিলাক যদি এইবিলাকৰ ক্ষেত্ৰত মানে এইকেইটা তেওঁ টেক্স তেওঁৰ দিনত আছিলে এগ্ৰিকালচাৰ টেক্স দিনত তেওঁৰ দিনত ফিফটি পাৰ্চেণ্ট আছিলে তাৰপিছত এইটো তাৰপিছত মুবাৰক খান আহিলে মুবাৰক তাৰপিছত মুবাৰক খানৰ পিছত কোন আহিলে খুচৰাও খান তাৰমানে এওঁ এখেতে মাৰি দিলে খুচৰাও খানে মুবাৰুক খানক মাৰিলে তাৰপিছত লাষ্টত ঘাজী মালিক আহিলে ঘাজী মালিকে কাক মাৰিলে খুচৰাও খানক মাৰিলে যি ঘাজী মালিকৰ নামটো হৈছে ঘিয়াছন তুগলক আৰু যোনে কি ষ্টাৰ্ট কৰিব তুগলক দেখিব কি কৰিব ষ্টাৰ্ট কৰিব ইয়াৰ লগতে আমাৰ খিলজি ডাইনেষ্টি শেষ হৈছে এতিয়া আমি আহি পাইছোহি খিলজি ডাইনেষ্টি তিয়াছন তুগলক আহিলে তাৰপিছত তেখেতৰ নামটো হৈছে ঘাজী মালিক আৰু তেখেতে তেখেতৰ নাম আৰু এটা হৈছে জংনা খান ত' মহম্মদ বিন টুগলক হয় আৰু তেখেত কি হৈ গ'ল তাৰপিছত মানে ৰজা হ'ল তাৰপিছত আৰু খিলজি ডাইনেষ্টি স্থাপন কৰিলে আৰু তুগলক ডাইনেষ্টি স্থাপন কৰিলে চৰি মহম্মদ বিন টুগলক আহিলে তাৰপিছত যিয়ে কিছুমান লেংগুৱেজ আছিলে বা ইবান বাটোটা আছিলে তেওঁৰ ক'ৰ্টত হয়নে যাৰ জাজ আছিলে চবৰ ক'ৰ্টত বেলেগ বেলেগ মানুহ থাকে টেক্সটো তেওঁ বঢ়াইছিলে দোৱা দিবানে কঢ়ি বুলি যিটো কয় সেইটো হৈছে এগ্ৰিকালচাৰ মিনিষ্ট্ৰীৰ আণ্ডাৰত আছিলে তো আপোনালোকে মন ৰাখিবই এইবিলাক যে নিউ কইন এটা ষ্টাৰ্ট কৰিছিলে যিটো ব্ৰঞ্জৰ আছিলে কেপিটেলটো তেওঁ দেলহিৰ পৰা দেৱাগিৰিলৈ লৈ গৈছিলে তাৰপিছত খুৰাচান এটেক হৈছিলে তেওঁৰ দিনত আৰু বেচিকেলি এই এটেক এটা তেওঁৰ দিনত হৈছিলে আমি ইমান ডিটেইলছত নাযাওঁ আমি জাষ্ট ৰিভাইজ কৰিছোঁ মই আপোনালোকক মনত পেলাই দিছোঁ ৰিভল্ট হৈছিলে তেওঁৰ দিনত হাচান গংগু হৈছিলে যিটো ব্ৰাহ্মণী কিংডমৰ আছিলে আৰু হৰিহৰ আৰু বোককা আছিলে যিটো বিজয়নগৰ এম্পায়াৰ আছিলে চ' এই দুটা ৰিভল্ট কাৰ দিনত হৈছিলে টুগলক ডাইনেষ্টিৰ দিনত মেইনলি মহম্মদ বিন টুগলকৰ দিনত তাৰপিছত আহিলে ফিৰোজ শ্বাহ টুগলক ফিৰোজ শ্বাহ টুগলকে এখন চিটি বনাইছিলে আৰু জাজিয়া ব্ৰাহ্মণৰ ওপৰত তেওঁ জাজিয়া লগাইছিলে আমি একদম ফাৰ্ষ্ট পেজটোত পঢ়ি আহিছোঁ হয়নে মহম্মদ বিন কাছিমে প্ৰথমে জাজিয়াটো ষ্টাৰ্ট কৰিছিলে আৰু এইটো অলৰেডি আমি পঢ়ি আহিছোঁ হয়নে আৰু এওঁৰ দিনতে ম'ষ্ট ছাৰ্ভেণ্ট এখেতৰ ওচৰত ম'ষ্ট ছাৰ্ভেণ্ট আছিলে বহুত চাকৰ আছিলে দাৰ উল্ড চিজা বুলি কয় হস্পিটেল তেওঁ বনাইছিলে ডিৱানী খেৰিয়াত বনাইছিলে য'ত মণি তেওঁ ডনেট কৰিছিলে অশোক পিলাৰ আছিলে তেওঁৰ দিনত দোপৰা যিটো হাৰ হাৰিয়ানাত আছে বা যিটো মেৰাথ আছে ইউ পিত আছে তো এইবিলাক পিলাৰ আছিলে তাৰপিছত আহিলে মহম্মদ শ্বাহ টুকলক মহম্মদ শ্বাহ টুকলকে দিনত টাইমুৰে আটক এটেক কৰিছিলে আৰু টাইমোৰে কাক এৰি থৈ গ'ল খিজিৰ খানক এৰি থৈ গ'ল যি খিজিৰ খানে এতিয়া কি কৰিব নতুন ছৈয়দ ডাইনেষ্ট্ৰি স্থাপন কৰিব ত' বেচিকেলি খিজিৰ খান টাইমুৰৰ কি আছিলে সেনাপতি আছিলে তাইমোৰ এইটো চেইফ আলী খানৰ পুতেকৰ কথা কোৱা নাই ঠিক আছে মহম্মদ বিন টুগলকক মাৰিলে লাষ্টত আছিলে কোন মহম্মদ বিন টুগলক মানে টুগলক ডাইনেষ্ট্ৰি এতিয়া খিজৰি খানে কি বনালে চে ডাইনেষ্টি বনালে দেন তেখেতে চুলতানটো নাইকিয়া কৰিলে মুবা মুবাৰক চাহ আহিলে তাৰপিছত মুবাৰক শ্বাহে চুলতান ল'লে ফাৰ্ষ্ট কিং আহিলে ফাৰ্ট তাৰপিছত মানে আলম শ্বাহ আহিলে আৰু বাহলুল লোধী বাহলুল লুডী শেষ আছিলে আৰু বাহলুল লুদীৰ পিছত কি হ'ব মানে বাহলুল লোদীয়ে ইয়াক মাৰি ওলাই তাৰপিছত বাহলুল লোদিয়ে কি স্থাপন কৰিব লোধী ডাইনেষ্টি স্থাপন কৰিব বাহল লোদিয়ে কি স্থাপন কৰিলে লোডি ডাইনেষ্টি তেখেত প্ৰথম ৰজা তাৰপিছত চিকন্দাৰ লোদী আহিলে চিকন্দাৰ লোদীয়ে কি বনাব আগ্ৰা ত' আগ্ৰা চিটি কোনে স্থাপন কৰিলে ফিফটিন হাণ্ড্ৰেড ফ'ৰত কোনে চিকন্দাৰ লোদী তেখেতক আমি কি বুলি জানো গাজে চিকেন্দেৰী বুলিও জানো মানে গাজে চিকেন্দেৰী বুলি তেখেত এটা কি উলিয়ালে মেজাৰিং ইউনিট উলিয়ালে যেনেকৈ আমি মেজাৰ কৰিলে কিলোমিটাৰ লিটাৰ এইবিলাক লিখোঁ তো মেজাৰিং ইউনিট এটা তেওঁ উলিয়ালে সেইটো হৈছে গাজে চিকেণ্ডেৰী গুল ৰখী বুলি তেওঁ এখন কিতাপ উলিয়াইছিলে যিখন হৈছে পয়েম বুক তাৰপিছত ইব্ৰাহিম লোধী আহিলে ইব্ৰাহিম লোদী হৈছে লাষ্ট কিং মানে শেষ ৰজা হৈছে লোডী ডাইনেষ্ট্ৰী সেইজন হৈছে ইব্ৰাহিম লোদী দৌলত খান লোদী দৌলত খান লোদিয়ে কি কৰিলে তেওঁৰ ৰজা হ'ব মন আছিলে সেইকাৰণে তেওঁ কি কৰিলে তেওঁ অকলেতো ইব্ৰাহিম লোধী খৰাব নোৱাৰে সেইকাৰণে বাবৰক মাতিলে ত' বাবৰ ইব্ৰাহিম লোদিয়ে দৌলত খান লোদিয়ে ভাবিছিলে যে বাবৰ অহাৰ পিছত বাবৰে হৰুৱাই পেলাই গুচি যাব আৰু দৌলত খান লোদি কি হৈ যাব ৰজা হৈ যাব কিন্তু বাবৰ গুচি নগ'ল বাবৰে কি হৈ গ'ল নিজে ৰজা হ'ল আৰু বাবৰে কি স্থাপন কৰিব এতিয়া মোগল চাল্টানত স্থাপন কৰিব এতিয়া আমি ইয়ালৈকে ডিছকাছ কৰিলোঁ এতিয়া আমি আহিছোঁ যে তাৰ আগতে আমি চাই লওঁ যে যিটো বাহমণি আৰু ভক্তি সেইটো আমি চাই লওঁ ঠিক আছে বিকজ আমাৰ এতিয়া দেলহি চাল্টানাত ষ্টাৰ্ট হ'ব তাৰ আগতে আমি এইকেইটা চাই লওঁ চ' ব্ৰহ্মণী আৰু ভক্তি বাহমানী আৰু হাছান গাংগুৰ কথা মই কৈছিলোঁ আৰু কেপিটেল তাত কি আছিলে গুলবাৰ্গা আছিলে লেংগুৱেজ মাৰাঠী তেওঁলোকে ইউজ কৰিছিলে মহম্মদ ওৱান বিজয়নগৰৰ বোককা আছিলে তাত ওৱান ফিৰোজ শ্বাহ আছিলে আৰু দেভাৰ ওৱানৰ মানে দেভাৰিয়া ওৱান ত' বিজয়নগৰ কাৰণ আছিলে দেৱাৰে ওৱান ত' বেচিকেলি চিহাব উদ্দিন আহিলে তাৰপিছত তাৰপিছত কেপিটেলটো তেওঁ ক'ত লৈ গ'ল বিদাৰলৈ লৈ গ'ল আলাউদ্দিন হুমায়ো আহিলে তেওঁ বহুত জালিম বুলি জনা যায় বহুত ক্ৰুৱেল আছিলে তেখেত এইবিলাক ইমান ইম্পৰ্টেণ্ট হয় সেইকাৰণে মই ইমান ইম্পৰ্টেঞ্চ দিয়া নাই আপোনালোকক এইবিলাক নাহেও একজামত কেতিয়াও আনলেছ আপুনি বেলেগ যদি চিভিল ছাৰ্ভিচেছ দিছে তেতিয়া বেলেগ কথা কালিমুল্লা আহিলে এইটো ব্ৰেকআপ অফ বাহমণী কিংডম এওঁৰ পিছতে কি হৈ গ'ল বাহমানী কিংডম পাঁচটা পাৰ্টত ভাগ হৈ গ'ল যিকেইটা আমি জানো যে বিজাপুৰ বিদাৰ বেৰাৰ আহমদা আহমদনগৰ আৰু গোলকণ্ডা এইকেইটা মনত ৰাখিব যে ব্ৰাহ্মণী কিংডম কোন পাঁচটা পাৰ্টত ভাগ হৈ গ'ল সেই তে সেইটো দিনৰ বাবে কি হৈছিলে বেটেল অফ তালিকতা হৈছিলে আৰু বেলেগ বেটেল অফ তালিকতাত বেৰাৰে পাৰ্টিচিপেট কৰা নাছিলে বাকী চাৰিটাই কৰিছিলে তাৰমানে বেৰাৰে কৰা নাছিলে তো কোনে কোনে কৰিব বিজাপুৰ বিদাৰ আহমদনগৰ আৰু আফালে আহিলে গোলকণ্ডা এতিয়া ভক্তি মুভমেণ্ট কিছুমান আছিলে যেনেকৈ আমাৰ অসমত শ্ৰীমন্ত শংকৰদেৱে বৈষ্ণৱ ধৰ্ম ভক্তি মুভমেণ্ট কৰিছিলে বৈষ্ণৱ ধৰ্ম তেওঁ প্ৰচাৰ কৰিছিলে ঠিক তেনেকৈ ইয়াতো ভক্তি কিছুমান আচাৰ্যৰ নাম আছে এইখিনি আমাৰ ইমান ইম্পৰ্টেঞ্চ নাই কিন্তু এইটো আপোনালোকে চাই থ'ব যে ৰামচৰিত্ৰ মানস ৰামচৰিত মানচ কোনে লিখিছিলে তুলসী দাসে তুলসী দাসে কি লিখিছিলে ৰামচৰিত্ৰ মানস আৰু কেইজনমান ইম্পৰ্টেণ্ট মানুহৰ নাম হৈছে ৰামানন্দ হৈ গ'ল বা থাগাৰ ৰাজা হৈ গ'ল এইবিলাক ইম্পৰ্টেণ্ট নেইম ইয়াত আৰু কিছুমান ইম্পৰ্টেণ্ট আমাৰ লেখা আছে সেইবিলাক আমি পাছতো পাম বা আমি ওৱান লাইনৰ হিচাপে পাছত চালোঁ হ'ব কিন্তু আমি এজ এ কনচেপচুৱেল বস্তু ইয়াত ইমান একো নাই নিৰ্গুণা বুলি আমি জানো এজন চান্ত আছিলে গুৰুনানক গুৰু নানকৰ জন্ম হৈছিলে কেতিয়া ফিফটিন এপ্ৰিল ফ'ৰটিন ছিক্সটি নাইনত তেখেতৰ ক'ত জন্ম হৈছিলে পাকিস্তানত তালৱান্দি বুলি যিডোখৰ জেগা আছে হয়নে ত' আংগাদ আছিলে তাৰপিছত গুৰুমুখী লিপি বুলি আমি জানো অমৰ দাস আহিলে হয়নে ৰামদাস আহিলে অৰ্জুনদেৱ আহিছিলে অৰ্জুনদেৱে কি কৰিলে মেট টেম্পুল মিট পন যিটো গ'ল্ডেন টেম্পুলৰ কথা মই আপোনালোকক কৈছিলোঁ জ' গ'ল্ডেন টেম্পুলটো যিটো পনটো যিটো গ'ল্ডেন টেম্পুলটো যিটো পানীখিনি য'ত মাজত আছে সেই পনটো কোনে বনাইছিলে অৰ্জুন দেৱ ঠিক আছে তাৰপিছত এতিয়া চাওক এই যিটো পণ্ডৰ কাৰণে যিটো পণ্ অৰ্জুনদেৱে বনালে সেইটো কোনে গিফ্ট কৰিছিলে আকবাৰে গিফ্ট কৰিছিলে ঠিক আছে ৰামদাসক গিফ্ট কৰিছিলে যিটো অমৃতসৰত আছে আৰু গ'ল্ডেন টেম্পুলো তাৰ ওপৰত আছে সেইকাৰণে অমৃতসৰত আছে এতিয়া জাহাংগীৰে কাক মাৰিলে জাহাংগীৰে এইজনক মাৰি দিছিলে অৰ্জুন দাসক মাৰি অৰ্জুনদেৱক মাৰিছিলে তাৰপিছত এইবিলাক আৰু কিছুমান নাম আছে হৰগোবিন্দ আছে হৰি কিষাণ আছে টেগ বাহাদুৰ আছে হয়নে ঔৰংগজেবে যাক ঔৰংগজেবে মাৰিছিলে টেগ বাহাদুৰক হয়নে তাৰপিছত আহিলে কবিৰ আছিলে বা গোবিন্দ সিং আছিলে এইবিলাক কিছুমান শিখ গুৰুৰ নাম আছিলে হয়নে তো ইমানখিনি আমাক মন ৰাখিব দৰকাৰ নাই ইয়াত আৰু কিছুমান আছে যে চুফি মুভমেণ্টো বুলিও এটা পাৰ্ট আছে যিটোক চৃষ্টি বুলি কোৱা হয় যেনেকৈ আমি এটা পাইছিলোঁ যে কুটুব মিনাৰ বনাইছিলে বখতিয়াৰ কাকীৰ কাৰণে কুটুব কুটুবদিন নাইবাকে হয়নে কুটুব মিনাৰ বনাইছিলে তেখেত এইবিলাক চুফি মুভমেণ্টৰ লগত জড়িত খোৱা যা ময়ৰুদুদ্দিন সৃষ্টি আছিলে আজমেয়ত আছিলে ত' বাবা ফৰাট বা নাজিমুদ্দিন আউলিয়া আছিলে দেলহিত আমিৰ খুচ্ৰুখ তো এইবিলাক মানে কিছুমান ফেমাছ নেইম আৰু তেওঁলোকে কোনকেইখন বুক লিখিছে বা কোনটো লেখা লিখিছে সেই বস্তুটো আমি জানিলেই হ'ল শ্বেখ চালিম খ্ৰীষ্টি আকবৰৰ মানে জাহাংগীৰ জন্মহঁতে আকবৰৰ টাইমত আছিলে আৰু জাহাংগীৰৰ ওচৰ মানে তেওঁৰ ওচৰলৈ লৈ গৈছিলে মানে চিষ্টিৰ ওচৰলৈ লৈ গৈছিলে চুহান ৱৰ্দি আছিলে তাৰপিছত ফ্ৰিড'চি আছিলে ফ্ৰিড'চি নামটো আমি আগতেও পাইছোঁ নাক্স বন্দিচা আছিলে আৰু কাৰ্ডিয়া আছিলে এইবিলাক মন ৰাখিব দৰকাৰে মই বাৰে বাৰে কৈছোঁ এইবিলাক আপোনালোকৰ কেতিয়াও নাহে জাষ্ট মোৰ নোটছত লিখা আছিলে ইন ফিউচাৰ যদি আপোনালোকক কেতিয়াবা বেলেগ এক্সামৰ কাৰণে কামত আহিব পাৰে সেইকাৰণে মই এবাৰ কৈ দিছোঁ জাষ্ট মই নামটো আপোনালোকক কাণচুৱাই থৈছোঁ যাতে আমি নামবোৰ শুনি পেলাই পাছত আমাৰ আমি এটা গম পাওঁ কিন্তু এতিয়া ইয়াৰ পৰাহে আমাৰ মেইন হৈছে একচুৱেলি এইটো হৈছে দেলহি চাল্টানেত দেলহি চালটানেত ক'ৰ পৰা ষ্টাৰ্ট হ'ব বাবৰৰ পৰা তেওঁ ফিফটিন হাণ্ড্ৰেড ঊনৈছত আহিছিলে মানে নাইণ্টিনত আহিছিলে আৰু তেখেত কণ্টেম্পৰেৰী অফ কৃষ্ণ দেৱাৰায়া বিজয়নগৰ এম্পায়াৰত ৰুল কৰি আছিলে কোনে কৃষ্ণ দেৱা ৰায়ে তাৰ তেওঁ সমসাময়িক আছিলে তো এইটোতো কৈছে যে দৌলত খানে তেওঁ কি হৈছিলে দৌলত খান লোদিয়ে তেওঁক ইনভাইট কৰিছিলে আৰু সেইটো কাৰণে কি হৈছিলে বেটেল অফ পানীপথ হৈছিলে য'ত তেওঁ জিকিছিলে আৰু যাৰ ফলত কি হৈ গ'ল দেলহি চাল্টানেত মানে কি হ'ব ষ্টাৰ্ট হ'ব ফিফটিন টুৱেণ্টি ছিক্সত হৈছিলে একৈছ এপ্ৰিলত ঠিক আছে ইব্ৰাহিম লোডিক এটেক কৰিছিলে ইব্ৰাহিম লোদী লা লাষ্ট কিং আছিলে ক'ৰ লোডি ডাইনেষ্ট্ৰীৰ তাৰপিছত তেখেতৰ মৃত্যু হৈছিলে ফিফটিন থাৰ্টিত আগ্ৰাত আৰু অট'গ্ৰাফী অট'বায়োগ্ৰাফী এখন লিখিছিলে আত্মজীৱনী এখন সেইখন হৈছে টুজুকে বাবাৰী সেইখন তুৰ্কী লেংগুৱেজত আছিলে কোনটো লেংগুৱেজত আছিলে সেইটো মন ৰাখিব এইবিলাক কুৱেশ্যন আহিব যে বাবৰৰ যিখন আত্মজীৱন সেইখন কোনটো লেংগুৱেজত আছিলে তুৰ্কী যিখন ট্ৰেঞ্চলেট কৰা হৈছিলে পাৰ্চি লেংগুৱেজলৈ আৰু নাৰ নামটো চেইঞ্জ কৰা হৈছিলে বাবৰ নামা কোনে চেইঞ্জ কৰিছিলে আব্দুল ৰাহিম খানে খানা ঠিক আছে চ' এইখিনি কিছুমান ইম্পৰ্টেণ্ট বস্তু আৰু ইয়াত তেওঁ আৰু কেইখনমান যুদ্ধ লাগিছিলে ৰাণাচাংগাক হেৰুৱাইছিলে বেটেল অফ খানৱাত বেটেল অফ চান্দ্ৰেইত তেওঁ হৰুৱাইছিলে মেডিনী ৰায়ক হৰুৱাইছিলে তাৰপিছত মহম্মদ লোডিটো এইটো ঘাগৰাত ফিফটিন টুৱেণ্টি নাইনৰ ঘাগৰা বেটেল হৈছিলে তাত তেওঁ হৰুৱাইছিলে চ' এই কিছুমান চনকেইটা আৰু বেটেল কেইখন আপোনালোকে মনত ৰাখিব তাৰপিছত আহিলে হুমায়ো হুমায়ু অহাৰ পিছত কি হ'ল যে বাবৰৰ পুতেক আছিলে এতিয়া এইটো চাওক তেওঁ কিহত পানীপত ফিফটিন টুৱেণ্টি ছিক্সত তেওঁ পাৰ্টিচিপেট কৰিছিলে তেওঁ কালিঞ্জাৰ আৰু শ্বেৰ শ্বাহ শৌচাহে ফাইট কৰিছিলে মানে যুদ্ধ হৈছিলে শ্বেৰ শ্বাহৰ লগত যুদ্ধ হৈছিলে কনজত হৈছিলে আৰু বিলগ্ৰামত হৈছিলে কনজ বা বিলগ্ৰাম দুইটাই একেটাই হয় ছেইম হয় ত' শৌচাত হৈছিলে আৰু বিলগ্ৰামত ত' শৌচাত প্ৰথমে হৈছিলে ফিফটিন থাৰ্টি নাইনত তাৰপিছত বিলগ্ৰামত হৈছিলে ফিফটিন ফ'ৰ্টিন ত' বেচিকেলি দুইখনতে তেওঁ হাৰিলে শ্বেৰ শ্বাহে তেওঁক সৰুৱাইছিলে আৰু ফিফটিন ফৰ্টি ফাইভত শ্বেৰশাহৰ মৃত্যু হৈছিলে সেইটো বাৰু আমি পাছত পাম তেওঁ তাৰপিছত কি হৈ গ'ল ইণ্ডিয়াত আহিলে আৰু মাছোৱাৰড়া বাছৰহীন তেওঁ বেলেগ বেলেগ ঠাইত আছিলে আকবৰ আহিলে তাৰপিছত আকবৰ আহিব আকবৰৰ যেতিয়া থাকিব আকবৰৰ শাসনটো কোনে চাব বাইৰাম খানে চাব হয়নে আমি যিখন যোধা আকবৰ মুভি আছে সেইখন আপোনালোকে চাইছে তাৰপিছত দিনপান্না বুলি এটা লাইব্ৰেৰী আছিলে য'ত তেওঁ ঢুকাইছিলে হুমায়ুৰ কথা কৈছোঁ হুমায়ু মাকবাৰা বুলিও এটা আছে দেলহিত যিটো ৰেড তাজমহল বুলি জনা যায় তাৰপিছত গুলবদন বেগম আছিলে তেওঁৰ ভনীয়েক যিজনে মানে যিগৰাকীয়ে তেখেতৰ বায়'গ্ৰাফীখন লিখিছিলে জীৱনীখন কোনে লিখিছিলে তেওঁৰ ভনীয়েক গুলবদন বেগম আৰু সেইখনৰ নাম হৈছে হুমায়ু হুমায়ু নামা তাৰপিছত চোৰ এম্পায়াৰ আহিব কাৰণ কেলৈ চোৰ এম্পায়াৰ মাজতে ক'ৰ পৰা আহিলে বুলি ভাবিব পাৰে কাৰণ শ্বেৰ শ্বাহে সৰুৱাইছিলে নহয় সেইকাৰণে শ্বেৰ শ্বাহে কি ষ্টাৰ্ট কৰিব চোৰ এম্পায়াৰ ষ্টাৰ্ট কৰিব চ' শ্বেৰ শ্বাহে ষ্টাৰ্ট কৰিব ছেকেণ্ড আফগান এম্পায়াৰ চৌচা আৰু বিলগ্ৰাম কনজত তেওঁ জিকিছিলে অলৰেডি কৈছোঁ পুৰণা কিলা দেলহিত তেওঁ বনাইছিলে আৰু ইয়াত কিছুমান চনৰ সৈতে কিছুমান ক'ত ক'ত তেওঁ জিকিলে সেইবিলাক কথা ইয়াত লিখা আছে আপোনালোকে চাই ল'ব যেনেকৈ ছাপ'জ ফিফটিন ফ'ৰ্টি ওৱানত গাখৰ ট্ৰাইব এইবিলাক তেওঁ জিকিছিলে তাৰপিছত শ্বেৰ চাহ আছিলে হাছান খান বুলি এজন আছিলে তেওঁৰ পুতেক আছিলে ৰাজিয়াদ টেক্স তেওঁ লগাইছিলে টাইটেল এটা লৈছিলে হজৰত এই আল্লাহ এইটো আহিব পাৰে এইবিলাক জাপটি জাপটি বুলি এটা তেওঁ ষ্টাৰ্ট কৰিছিলে যিটো লেণ্ড টেক্স এটা মেজাৰমেণ্ট অফ লেণ্ড মানে কিমান টেক্স কিমান মাটিত আপুনি কিমান টেক্স দিব লাগিব সেইটো এটা মেজাৰমেণ্ট পাট্টা পাতলা বুলি এটা পাট্টা বুলি এটা ষ্টাৰ্ট কৰিছিলে যিটো হৈছে এগ্ৰিমেণ্ট ফৰ টেক্স কাবুলিয়াত চবৰে বেলেগ বেলেগ নাম থাকে সেই সময়ত তেওঁলোকৰ লেংগুৱেজৰ অনুসৰি তেওঁলোকে নাম দিছিলে একচেপ্টেড বাই কাল্টিভেটৰছ কইন এটা তেওঁ ষ্টাৰ্ট কৰিছিলে গ'ল্ড কইন চিলভাৰ কইন ব্ৰঞ্জ কইন গ'ল্ডটোক আচাৰ আচাৰফি বুলি জানি আৰু চিলভাৰটোক ৰুপীয়া তাৰপিছত ব্ৰঞ্জ কইটোক দাম বুলি জ জনা যায় মেইনলি ইম্পৰ্টেণ্ট এইটোতো মই আপোনালোকক কৰাইছোঁ এই কুৱেশ্যনটো গ্ৰেণ্ড ট্ৰাংক ৰ'ল যিটো আমি জি টি ৰোড বুলি জানো সেইটো কলকাতাটো পেচুৱাৰ কানেক্ট কৰিছে ৰাস্তাটো সেইটো কোনে বনাইছিলে শ্বেৰ শ্বাহে বনোৱাইছিলে শ্বেৰ শ্বাহৰ দিনত বনোৱা হৈছিলে তাৰপিছত এতিয়া আমি আহিছোঁ শ্বেৰ শ্বাহটো গ'ল বাৰু তাৰপিছত আকবাৰ আহিলে আকবাৰক কৈছোঁ বেৰম খানে তেওঁক বহুত সহায় কৰিছিলে তাৰপিছত তেওঁ কি হৈ গ'ল এতিয়া তেওঁ কিহত লাগিব যে ছেকেণ্ড বেটেল অফ পানী বাটত তেওঁ লাগিব ছেকেণ্ড বেটেল অফ পানী বাটত তেওঁ লাগিলে কাৰ লগত হেমুৰ বিৰুদ্ধে লাগিলে আৰু তাত তেওঁ জিকিছিলে আৰু হিন্দু জেনেৰেল মহম্মদ আদিল শ্বাহ হেমুৰ ফালৰ পৰা যুদ্ধ কৰিছিলে আৰু বেইৰাম খান কাৰ ফালৰ পৰা আকবৰৰ ফালৰ পৰা মহামাংগা আছিলে মহামাংগা বেছিকেলি তেওঁ ধাইমা টাইপ আছিলে আৰু পেটিকোট গভৰ্ণমেণ্ট বুলি কোৱা হয় তেওঁ মানে মহিলাসকলৰ এটা গভৰ্ণমেণ্ট টাইপ এটা আছিলে যেনেকৈ গ্ৰুপ অফ চালিচা আছিলে তো আকবৰৰ টাইমত তাত আছিলে আপোনালোকে সেইখন চালেই গম পাব যিখন যোধা আকবৰ যিখন মুভি হয় ফিফটিন ছিক্সটি টুত শ্লেভটো তেওঁ আঁতৰাই দিছিলে ৱাৰ শ্লেভ বনোৱা নিষেধ কৰিছিলে যে কোনোবাই যুদ্ধত যদি জিকি আনে কাকো তেওঁ যুদ্ধত জিকাৰ পিছত তেওঁ ৱাৰ মানে সেইজনক শ্লেভ বনাব নোৱাৰিব তেওঁৰ নতুন এটা ধৰ্ম ষ্টাৰ্ট কৰিছিল ৰিলিজিয়াছ ট্ৰেভেল টেক্স তেওঁ আঁতৰাইছিলে পিল পিলগ্ৰিমেজ টেক্স তেওঁ আঁতৰাইছিলে যে কোনোবা ধৰ্মীয় যদি ক'ৰবালৈ যাব বিচাৰিছে তেতিয়াহ'লে টেক্স দিব নালাগে জাজিয়া টেক্সটো তেওঁ আঁতৰাইছিলে ফাটেহপুৰ চিখৰি তেওঁ বনালে ইবাদত খানা বনালে হয়নে যিমানবোৰ ৰিলিজিয়ান আছে সেইবিলাক মানে এটা দিন তেওঁ চিলেক্ট কৰি দিছিলে থাৰ্ছ ডে' বা এটা তেওঁ নিজেও মই কৈছোঁ যে দিনে ইলাহী বুলি তেওঁ এটা নিউ ৰিলিজিয়ন ষ্টাৰ্ট কৰিছিলে যিটো একো মানে হেৰি নহ'ল কিন্তু সেইটো যিটো বীৰবল আছে বীৰবলে প্ৰথমবাৰ প্ৰথম হিন্দু যিজনে এই ধৰ্মটো লৈছিলে যদিও এইটো মানে ধৰ্মটো ইমান সফল নহ'ল এক ৰূপিয়াত কিমান ছিক্সটি ফ'ৰ দাম আছিলে শ্বেৰ শ্বাহৰ দিনত ঠিক আছে যেনেকৈ এতিয়া ওৱান ডলাৰ যোগালৈ এইটি ফ'ৰ ছামথিং হয় এইটি ফ'ৰ ৰুপিজ ছামথিং হয় তো তেনেকুৱা আৰু ছ' ওৱান ৰুপীয়া ফ'ৰ্টি ডেম এইটো ইমান তেনেকুৱা টাইমত আছিলে ইলাহী কইন তেওঁ ষ্টাৰ্ট কৰিছিলে ইলাহী কইনৰ শ্বেপটো আছিলে চাৰ্কুল ইলাহি কইন জালাহী কইন তাৰপিছত এইটো ৰেক্টেংগল টাইপ হ'ল লেণ্ড টেক্স দিবলগীয়া আছিলে জাপটি কাণকোট আৰু আলাইন ধোচলা এইবিলাক ইমান মৰাশিব দৰকাৰ নাই টেক্সবিলাক ঠিক আছে তাৰপিছত নৱৰত্ন আছিলে এইবিলাক ইম্পৰ্টেণ্ট নৱৰত্ন আছিলে তেওঁৰ ক'ৰ্টত তেওঁৰ ক'ৰ্টত যিবিলাক মন্ত্ৰী থাকে কিবা দিহা পৰামৰ্শ দিবলৈ মানুহ থাকে নৱৰত্ন বুলি কোৱা হয় তেওঁলোকক তাৰমানে নজন আছিলে দেখিছেনে ওৱান টু থ্ৰী ফ'ৰ নাইন ত' বীৰবল আছিলে সেইটো আমি গম পাইছোঁ তানচেন আছিলে আপোনালোকে আৰু টৌদৰমল আছিলে ফাইনেন্স মিনিষ্টাৰ তেখেত হয়নে তানচেন হৈছে মিউজিচিয়ান আছিলে তেখেত আবু ফাজল আছিলে আবুল ফাজলক কোনে মাৰিছিলে বীৰ সিং বুন্দেলা এইটো আপোনালোকে গম পাব মুভিখনৰ কথা কৈছিলোঁ যে ফাইভ জি আব্দুল ৰাহিম খানে খানা আছিলে যিটো মই ক'লোঁ যে বাবৰ নামা ট্ৰেন্সলেট কৰিছিলে পাৰ্চিলে হয়নে আকবৰে কৈছিলে ট্ৰেন্সলেট কৰিবলৈ যাতে চবেই পঢ়িব পাৰে পাৰ্চি লেংগুৱেজত কাৰণ সেইখন আগতে কিহত আছিলে তুৰ্কী লেংগুৱেজত আছিলে তাৰপিছত মুলাদপী আজাদ আছিলে ভগৱান দাস আছিলে ত' এইবিলাক কিছুমান নৱৰত্ন আকবৰৰ ক'ৰ্টত আছিলে তাৰপিছত আমি আহিছোঁ এতিয়া আকবৰৰ আৰু কিছুমান আছিলে কিছুমান তেওঁ আৰু চিষ্টেম আঁতৰাইছিলে যেনেকৈ মঞ্চ অব্দাৰী ছিষ্টেম আছিলে ৰাজপুত ৰুল আছিলে ইমানবিলাক আমাৰ জানিবলৈ প্ৰয়োজন নাই কিন্তু কিছুমান ইম্পৰ্টেণ্ট আছে সেইটো কৈ দিছোঁ যে ফিফটিন ছেভেণ্টি ছিক্সত বেটেল অফ হালদি ঘাটি হৈছিলে ৰাণা প্ৰতাপৰ লগত সেইটো মই ৰাখিব বেটেল অফ হালদি ঘাটি ফিফটিন চেভেণ্টি টুত গুজৰাটত বুলান দৰৱাজাত তেখেতে বনাইছিলে মানে গুজৰাটত যিটো জয় হৈছিলে তাৰপিছত তেওঁ বোজন দৰৱাজা বনাইছিলে ফিফটিন চেভেণ্টি টু তাৰপিছত আহিলে জাহাংগীৰ জাহাংগীৰক আমি কি বুলি জানো চালিম বুলি জানো মান বাই জগত গোচাই বুলি আমি জানো তাৰপিছত ৱাইনটো তেওঁ বন্ধ কৰিছিলে খুচৰাও মানে ৰিভল্ট হৈছিলে তেওঁৰ দিনত অৰ্জুন দেৱৰ কথা মই কৈছিলোঁ জাহাংগীৰ হয়নে মাৰিছিলে খুৰাম খুৰামক তেওঁ পঠাইছিলে চেণ্ট টু চাউথ ইণ্ডিয়া তাৰপিছত যাৰ খুৰামৰ নামটো হৈছে শ্বাহজাহান বেচিকেলি তেওঁ নিজৰ পুতেকক মানে বেলেগ চাউথ ইণ্ডিয়ালৈ পঠাইছিলে যাতে সেইডোখৰ জেগাত তেওঁ চলাব পাৰে বেচিকেলি তেওঁ শ্বাহজাহান হ'ল তাৰপিছত তেওঁ ৰজা হ'ব ইয়াত পেইণ্টিঙত বহুত তেওঁ ইণ্টাৰেষ্ট আছিলে মই ইম্পৰ্টেণ্টবিলাক কৈছোঁ নহ'লেতো বহুত লেংদি হৈ যাব আপোনালোকৰ ৰিভিজন টাইপ নহ'ব এইটো হয় নে মই ইম্পৰ্টেণ্টবোৰ কৈ যাওঁ নুৰজাহা আছিলে নুৰজাহৰ নামটো হৈছে মিহাৰ উন নিচা ঠিক আছে নুৰজাহাৰ ওপৰত তেওঁ বহুত তেওঁৰ ৱাইফ আছিলে কিন্তু তেওঁ চব কথা ৱাইফক সুধি কয় কিন্তু মেইনলি ৱাইফেই চলাই এনেকুৱা টাইপ আছিলে হয়নে তো তেওঁৰ মৃত্যু হৈছিলে লাহৰত টুজুকে জাহাংগীৰি বুলি এখন তেওঁ লিখিছিলে যিখন কমপ্লিট কৰিছিলে মট মটমিট খানে কৰিছিলে মতি মছজিদ তেওঁ বনাইছিলে যিটো চালিম খ্ৰীষ্টি আছিলে সেইটো তেওঁ আকৌ মাৰ্বলে পিয়'ৰ মাৰ্বলে আকৌ ৰিডান মানে আকৌ ৰিক্ৰিয়েট কৰিছিলে আকৌ নুনকৈ বনাইছিলে ৰিকনষ্ট্ৰাক্ট কৰিছিলে ঠিক আছে তেওঁৰ দিনতেই জেমছ ৱান যিটো ইংলেণ্ডৰ কিং আছিলে জেমছ ৱানে পঠাইছিলে কাক কেপটেইন উইলিয়াম হকিনছক তেওঁৰ দিনতে পঠাইছিলে কিন্তু তেওঁ কি কৰিলে তেতিয়া তেওঁলোকক বেপাৰ কৰিবলৈ পাৰ্মিশ্যন নিদিলে কিন্তু ছিক্সটিন ফিফটত আকৌ ছাৰ থমাছ ৰ' আহিলে যিটো জাহাংগীৰে আকৌ একচেপ্ট কৰি ল'ল বুজি পালে ত' শ্বাহজাহাঁ আহিলে তাৰপিছত কৈছো শ্বাহজাহক খুৰাম বুলি আমি জানো জাকাত গোছাই তেখেতৰ মাক আছিলে ছিক্সটিন টুৱেল্ভত তেওঁ মমতাজক বিয়া পাতিলে আমিতো গম পাওঁ এই তাজমহল তেওঁ আগ্ৰাত বনালে হয়নে তাৰপিছত সেই তাজমহলৰ ফ্ৰণ্টতে তেখেতক কি হৈছিলে ঔৰংগজেবে তেখেতক বন্দী বনাই থৈছিলে কেপিটেল কলে ছিফ্ট কৰিলে আগ্ৰাৰ পৰা দেলহিলৈ তেওঁ ছিফ্ট কৰিলে জামা মছজিদ বনালে ৰেড ফ'ৰ্ট বনালে ডিৱানে আম বনালে ডিৱানে খাছ বনালে পিকক থ্ৰোন বনালে যিটো চুৰ কৰি লৈ গৈছিলে পিকক থ্ৰোন কোনে চুৰ কৰি লৈ গৈছিলে পিকক থ্ৰোনটো চুৰ কৰি লৈ গৈছিলে টুক এৱে' বাই নাদিৰ শ্বাহে কি কৰি গৈছিলে চুৰ কৰি লৈ গৈছিলে তো যিজন যি আমি পালো কিং টু চিড ত' শ্বাহজাহ হৈছে সেই পিকক থ্ৰোনত তাৰমানে পিকক থ্ৰনত বহাৰ লাষ্ট কিং হৈছে তেখেতে লাষ্ট কিং টু চিড মহম্মদ শ্বাহ টু কাহিনুৰ ডিউৰিং ত' যিটো এইটো যে কলো যে পিকক থ্ৰোনটো কোনে কহিনোৰ কহিনৌৰটো কাৰ দিনত চুৰ কৰিলে মহম্মদ শ্বাহৰ দিনত চুৰ কৰিলে ঠিক আছে তো এইবিলাক চব ঔৰংগ ঔৰংগজেবৰ দিনত কি হৈছিলে যে এইবিলাক হৈছিলে পিকক থ্ৰণ চুৰ কৰিছিলে নাদিৰ শ্বাহে কিন্তু যিটো যিটো কহিনুৰ কহিনুৰ কাৰ্ডত চুৰ লৈ যোৱা হৈছিলে যে মহম্মদ শ্বাহৰ দিনত সেইটো কথা ইয়াত কোৱা হৈছিল চাহজানাবাদ চিটি বুলি এখন তেওঁ নগৰো বনাইছিলে তাৰপিছত ঔৰংগজেব আহিলে যিখনে ডিফিটেড দাৰা চিকো দাৰাচিকৌক মানে হৰাইছিলে তেওঁৰ যুদ্ধত আকবৰটো তেখেতৰ পুতেক আছিলে তেওঁ ইমান ইমান ইম্পৰ্টেণ্ট ইয়াত ঔৰংগজেবৰ ইমান একো নাই বিবিকা মাকবাৰা তেওঁ বনাইছিলে তাৰপিছত তৃতীয় পুৰবন্দৰ তেখেতে কৰিছিলে এৰেষ্ট শিৱাজীক তেওঁ এৰেষ্ট কৰি থৈছিলে আকৌ শিৱাজী পলাই যায় তেনেকুৱা হয় মতি মছজিদ বনাইছিলে ৰেড ৰেড ফ'ৰ্টত হয়নে তাৰপিছত আৰু তাত ইমান ইম্পৰ্টেণ্ট একো নাই টেগ বাহাদুৰ আছিলে দেলহিত তেওঁৰ দিনতে ত' টেগ বাহাদুৰ হৈছে ন নম্বৰ গুৰু এইটো মন ৰাখিব টেগ বাহাদুৰ হৈছে নাইন্থ গুৰু ঠিক আছে চ' এইখিনি হৈছে আমাৰ ইম্পৰ্টেণ্ট ঔৰংগজেব ঔৰংগজীবৰ আৰু আছেনে আৰু আমাৰ নাই এতিয়া আমি চাওঁ যে এইটো হৈছে আমাৰ গোটেই মোগল পিৰিয়ডটো আমি ইয়াত পঢ়িলোঁ দুটা পেজত মোগল পিৰিয়ডৰ পিছত এতিয়া প'ষ্ট মোগল পিৰিয়ড মোগল পিৰিয়ডৰ পাছত কি কি হ'ল আমি সেইটো এবাৰ চাই লওঁ ছ' বাবাৰ আহিলে হুমায়ু আহিলে আকবৰ আহিলে জাহাংগীৰ আহিলে শ্বাহজাহ আহিলে ঔৰংগজেব আহিলে ঠিক আছে ত' মোগল পিৰিয়ডটো ক'ৰ পৰা ক'লে আছিলে ফিফটিন টুৱেণ্টি ছিক্সৰ পৰা যিটো আমাৰ ছেকেণ্ড বেটেল অফ পানীপট মানে ফাৰ্ষ্ট বেটেল অফ পানীপট তাৰপিছত আমাৰ ছেভেণ্টিন জিৰ' ছেভেনলৈকে ত' ছেভেনটিন জিৰ' ছেভেনৰ পৰা এইটিন ফিফটি চেভেন যিটো চিপাহী বিদ্ৰোহ ছেপয় মিউটিনী বুলি আমি জানো চেপই মিউটিনী যিটো চেপ'মিউটিনী আৰু এইটোকে কি বুলি কোৱা হয় যে প'ষ্ট মোগল পিৰিয়ড তাৰমানে মোগল পিৰিয়ডৰ মোগলৰ পাছৰ সময়খিনি বাহাদুৰ শ্বাহ আছিলে জাহান্দাৰ শ্বাহ আছিলে ফাৰুক চিয়াৰ আছিলে এইটো ইমান মৰাখিব দৰকাৰ নাই ফাৰুক চিয়াৰটো মৰাখক কেলৈ ফাৰুক চিয়াৰে কি দিছিলে পাৰ্মিশ্যন টু ব্ৰিটিছ মহম্মদ শ্বাহে কি দিলে পিকক থ্ৰোন আৰু কহিনুৰ সেইটো নাদিৰ শ্বাহে লৈ গৈছিলে ছেভেণ্টিন থাৰ্টি নাইনত সেইটো ক'লোৱে কাৰ দিনত লৈ গ'ল মহম্মদ শ্বাহৰ দিনত তাৰপিছত বাজিৰা ওৱানে ছেভেণ্টিন থাৰ্টি চেভেনত এটেকো কৰিছিলে হয়নে শ্বাহ আলম দ্বিতীয় আহিলে পানীপটৰ থাৰ্ড যুদ্ধ হৈছিলে কাৰ দিনত হৈছিলে শ্বাহ আলম দ্বিতীয় মানে টু পানীপটৰ পান থাৰ্ড বেটেল অফ পানীপট ছেভেণ্টিন ছিক্সটি ওৱানত হৈছিলে কাৰ্গাৰ মাজত আহমদ শ্বাহ আব্দালি আৰু আহমেদ শ্বাহ আব্দালী আৰু তেওঁলোকৰ মাজত মানে হ'ল শ্বাহ আলম টুৰ মাজত তাৰপিছত আকবাৰ টু আহিলে ফাৰ্ষ্ট কিং আণ্ডাৰ ব্ৰিটিছ পেন মানে ব্ৰিটিছে পেঞ্চন এখেতক আহমেদ শ্বাহ আব্দালী তাৰপিছত মানে কি হ'ল পেঞ্চন দিয়া ষ্টাৰ্ট কৰিলে মানে ব্ৰিটিছ আহিলেতো গম পাবই আৰু তেওঁলোকে পেঞ্চনত থৈ ক'ৰবাত মানে ক'ৰবালৈ পঠাই দিব সেইবিলাক আপোনালোকে আমি মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰি চিপাহী বিদ্ৰোহৰ টাইমত আমি তেতিয়াও গম পাম বাহাদুৰ শ্বাহ দ্বিতীয় আহিলে যাক পেঞ্চন দিয়া নাছিলে এইটিন ফিফটি চেভেনত যাৰ কাৰণে তেখেতে ৰিভল্ভ কৰিব চিপাহী বিদ্ৰোহত বাহাদুৰ শ্বাহ দ্বিতীয় কি কৰিব মুখ্য ভূমিকা পালন কৰিব সেইটো আপোনালোকে পাব বাহাদুৰ শ্বাহ টোৰ নামটো যাক ৰংগুণলৈ ডিপ'ৰ্টেড কৰি দিয়া হৈছিলে ৰংগুন ক'ত আছে বাৰ্মা ম্যানমাৰত আছে ত' যিটো এইটিন ছিক্সটি টুত তেখেত মৰি গৈছিলে ঠিক আছে তো এতিয়া আমি অলপ কালচাৰটো চাই লওঁ যে যিটো মোগল চালতনত আছে তাৰ কালচাৰটো কেনেকুৱা ধৰণৰ আছিলে দিন পান্না এইবিলাকটো বনাইছিলে দিনপান্না লাইব্ৰেৰীটোৰ নাম হুমায়ুস্তম আছে যিটো হাজী বেগম মে বনাইছিলে আকবাৰ আকবাৰে কি বনাইছিলে বুলান দৰৱা ফতেহুৰ চিকিৰি আহাদ ফ'ৰ্ট আগ্ৰা ফ'ৰ্ট এইবিলাক বহুত বহুত ইম্পৰ্টেণ্ট কালচাৰটো মই ৰাখিব কালচাৰ বেচিকেলি কি কি বনালে আমি সেইটোৱে চাওঁ কনষ্ট্ৰাকশ্যন ৱৰ্কটো জাহংগীৰে কি কি বনালে মতি মছজিদ বনালে লাহৰত চাহজাহাৰী কি বনালে মতি মছজিদ বনালে আগ্ৰাত তাজমহল বনালে আগ্ৰাত খাজ মাহল বুলি এটা বনাইছিলে মোচাম্ম বুজ বুলি এটা বনাইছিলে কেপিটেল তেওঁ চেইঞ্জ কৰিলে ৰেড ফ'ৰ্ট বনালে পিকক থ্ৰোন যিটো পিকক থ্ৰোনটো কি বুলি জানে টাকটেট টাউছ বুলি আমি জনালে ঠিক আছে তাক্তেট টাউ ঔৰংগজেব আহিলে অংগজেবে মতি মছজিদ বনালে ৰেড ফ'ৰ্টৰ ভিতৰত দিবিকা মাকবাৰা তেখেতে বনাইছিলে বাহাদুৰ শ্বাহ আহিলে বাহাদুৰ শ্বাহবাবে কি বনালে হায়া টু মাকবাৰা বনালে হায়া টি মাকবাৰা এইবিলাক মন ৰাখিব তাৰপিছত এডমিনিষ্ট্ৰেশ্যন কিছুমান আছিলে বুকছ কিছুমান আছিলে সেইবিলাকতো আমি ওৱানাইনৰ হিচাপে আমি পাই যাম পেইণ্টিং কিছুমান আছিলে ইমানবোৰ ডিটেইলছত আমাক নুশুধে ডিভাইডেড ইনটু চুবাছ ত' মানে তেওঁলোকৰ শাসন ব্যৱস্থাটো চোবাত তেওঁলোকে মানে চুবা যেনেকৈ এতিয়া ছাপ'জ কোনোবা এখন ডিষ্ট্ৰিক্টৰ মাজত কি থাকে গাঁও পঞ্চায়ত থাকে কিবা ছাব ডিষ্ট্ৰিক্ট থাকে তো এইবিলাক তেওঁলোকে শাসনৰ ওপৰত বেচ কৰি পেলাই তেওঁলোকে ভাগ কৰি লৈছিলে মাৰাঠা এম্পায়াৰটো আমি চাই লওঁ কেনেকুৱা ধৰণৰ আছিলে মাৰাঠা এম্পায়াৰত শিৱাজী আছিলে ছিক্সটিন টুৱেণ্টি চেভেনত তেখেতৰ জন্ম হৈছিলে তাৰপিছত তেখেতে শ্বাহজী ভোঁচলে ফাট দেউতাক আছিলে মা জিজাবাই আছিলে মাক দেউতাক কোন আছিলে সেইবিলাক আমাক কেতিয়াও নুশুধে বাৰু আদিল শ্বাহ বীজাপুৰ যিটো আফজল খানে পঠাইছিলে ত' শিৱাজীয়ে তেওঁক মাৰিছিলে তো মানে আদিল শ্বাহৰ লগত তেওঁ যুদ্ধ হৈছিলে সেইটো গম পাই চাগে তাৰপিছত চাইস্তা খান আছিলে ঔৰংগজেবে পঠাইছিলে শিৱাজীক মাৰিবলৈ জয় সিং আছিলে আৰু ঔৰংগজেব তাৰপিছত তেওঁলোকৰ মাজত কি হৈ গ'ল যে মানে পুৰন্দৰ তৃতীয় পুৰন্দৰ হ'ল তৃতীয় পুৰন্দৰ সন্ধি হ'ল মানে পুৰন্দৰ ফ'ৰ্টত হৈছিলেতো যুদ্ধটো সেইকাৰণে তাৰপিছত এটা টাইটেল তেওঁ লৈছিলে হাৰিদাবা ধৰ্মধাৰক বুলি তেখেতৰ ছিক্সটিন এইটিন মৃত্যু হৈছিলে আৰু তেখেতে কি কৰিলে বৰ্ড টু ফ্ৰম পৰ্টুগালছ পৰ্টুগালছৰ পৰা তেওঁ কিছুমান ট্ৰুপ লৈছিলে তেওঁৰ দিনত অস্ত্ৰপ্ৰধান আছিলে অস্ত্ৰপ্ৰধান অস্ত্ৰপ্ৰধানৰ মেইন আছিলে পেচোৱা যেনেকৈ আপোনালোকে বাজিৰাম আনী চাইছে তাত কি থাকে পেচোৱা থাকে আৰু যিজন একদম ডাঙৰকৈ বহি থাকে সেইজন কি হৈছে ছত্ৰপতি শিৱাজী বুলি কয় মানে ছত্ৰপতি শিৱাজী বুলি কয় যে যিজন ডাঙৰকৈ বহি থাকে আৰু তাত ৰণবীৰ কাপ ৰণবীৰ সিঙে যায় ধনুকাৰ মাৰিবলৈ হয়নে চাম্বাজাজী আহে তাৰপিছত তাৰপিছত ৰাজাৰাম আহে শিৱাজী দ্বিতীয় আহে এইটো ইম্পৰ্টেণ্ট আছে তাৰাবাই তেওঁ কি হৈছে শিৱাজীক তেওঁ ৰিলিজ কৰি দিয়ে শিৱাজীক এৰেষ্ট কৰিছিলে শিৱাজী ইয়াত হাৰিছিলে দেখিছেনে কিন্তু তেখেত আকৌ ৰিলিজ কৰি দিয়া হয় শিৱাজী টুৱে ত' এইবিলাক মানে মেইনলি আমি চাব গ'লে বহুত কিছুমান অকল যুদ্ধ টাইপে এনেকুৱা হৈ থাকে ইমানখিনি আমাৰ ইমান মৰাখিব দৰকাৰ নাই কিন্তু ফেমাছ বেটেল কিছুমান আমি মৰাখিম যেনেকৈ বাজিৰা ওৱান আহিলে পেচোৱা যিটো আমি নাদিৰ শ্বাহে এটেক কৰিছিলে তেওঁৰ টাইমত যেনেকৈ নাদিৰ শ্বাহে কি লৈ গৈছিলে তেওঁৰ দিনতে লৈ গৈছিলে তাৰপিছত আছিলে ডিউৰিং বাজিৰাও ওৱান কি কি হৈছিলে সেইটো কথা ইয়াত লিখা আছে ইমানবোৰ আমাক জানিব দৰকাৰ নাই বালাজী বাজিৰাও নানা চাহেব তেওঁলোকৰ নামবিলাক ঠিক আছে মাধৱ নাৰায়ণ ৰাও আছিলে নাৰায়ণ ৰাও আছিলে মাধৱ ৰাও দ্বিতীয় আছিলে বাজিৰাও দ্বিতীয় আছিলে লৰ্ড হেষ্টিংছে কি পিণ্ডাৰীছটো শেষ কৰিছিলে পিণ্ডাৰী মানে এইবোৰ হাবিৰ মাজত থাকে পিণ্ডাৰী টাইপ আপোনালোকেতো পাই মুভিবিলাকত দেখিছে ছত্ৰবাজী ত' এইবিলাক ছাত্ৰপতি হয় এইকেইজন হৈছে ছাত্ৰপতি আছিলে আৰু এইকেইজন হৈছে কি পেচোৱা আছিলে ঠিক আছে ত' ছাত্ৰপতি আণ্ডাৰত পেশোৱা থাকে লাইক এ হেনাপতি টাইপ ভাবিব পাৰে ত' এইখিনিতো সেই একেখিনি কথাই লিখা আছে এতিয়া আমি চাওঁ যে লক্ষ্ণৌ মাইচৰ আৰু পাঞ্জাৱত কেনেকুৱা অৱস্থা আছিলে আমি সেইটো চাই লওঁ ছেপাৰেটেড ফ্ৰম মোগল অৱধটো মোগলৰ লগত ছেপাৰেট হৈ গৈছিলে মহম্মদ শ্বাহ আছিলে তাত তাৰপিছত আমিতো মই আপোনালোকক কৈছিলোঁ যে চুজাউদোল্লা আছিলে নেক্সট কিং তাৰপিছত হ'ল বেটেল অফ বাক্সাৰ কেনেকৈ হৈছিলে মই কৈছোঁ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ আপোনালোকক ৱাজিদ আলী শ্বাহ আছিলে শেষ ৰজা আৱাধৰ হয়নে বেগম হাজৰত মহল আছিলে যি কুইন আছিলে যিয়ে বেজম বেগম হাজৰত মহম্মদ মানে মহলে ক'ত পাৰ্ট ল'ব চেপই মিউটিনী অৰ্থাৎ চিপাহী বিদ্ৰোহত পাৰ্ট ল'ব সেইটো সেইটো চাগে জানে হায়দৰাবাদ নিজামুন মুল্ক আছিলে তাত নিজাম আছিলে আপোনালোকে তাত এটা ডাইলগ আছে যে হায়দৰাবাদ নিজাম হি নিজাম হে বনা চাহ বাকী চব বিনা ঘুটলি কে আম হে বুলি কয় ত' নিজাম আছিলে হায়দৰাবাদত ত' যিয়ে বাজিৰা ওৱানে এটেক কৰিছিলে বালাজী বাজিৰাই এটা সন্ধি কৰিছিলে ঝাল্কি ট্ৰিটি অফ ঝাল্কি তো তাৰপিছত কৰ্ণাটকত আছিলে কি সাধুতুল্লা আছিলে তাৰো কৰ্ণাট ফাৰ্ষ্ট এংগল' ফাৰ এংগল' ফ্ৰেঞ্চ মানে ব্ৰিটিছ আৰু ফ্ৰেঞ্চৰ মাজত যুদ্ধ হৈছিলে তিনিখন যুদ্ধ কেতিয়া কেতিয়া হৈছিলে আৰু এই তিনিখন তাত কি হৈছিলে সন্ধি কৰি পেলাই সেই যুদ্ধকেইখন শেষ কৰা হৈছিলে এইচলা ছাপলে বা পণ্ডিচেৰী বা পেৰিছ ট্ৰিটি অফ পেৰিছ কেতিয়া হৈছিলে ছেভেন্টিন ছিক্সটি থ্ৰীত এৰিলা চাপ্লিখন কেতিয়া হৈছিলে ছেভেন্টিন ফৰ্টি এইটত মাইচ'ৰৰ হেদৰ আলী আছিলে ইয়াতো আমাৰ কি হৈছিলে এংগল' মাইচৰ এংগল' মাইচ'ৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ চাৰিখন হৈছিলে আৰু ইয়াতে কি হৈছিলে লাষ্টত একেবাৰে টিপু চুলতান মৰি গৈছিলে কিন্তু হেদৰ আলী আকৌ ব্ৰিটিছক হৰুৱাই দিছিলে প্ৰথমবাৰ ঠিক আছে তো ইয়াত তৃতীয় মাদ্ৰাছ হৈছিলে মাংগল'ৰ হৈছিলে ছেৰিংগাপাটনামম হৈছিলে তৃতী সন্ধি কৰি কৰি শেষ কৰি দিয়া হৈছিলে এই সন্ধিকেইটা কেতিয়া কেতিয়া হৈছিলে সেইকেইটা মন ৰাখিব ঠিক আছে তো লাষ্টত গৈ হেড হেদৰ আলী মৰিছিলে আৰু টিপু চুলতানে পাছত হেদেৰ আলী বদলা ল'বলৈ যাওঁতে টিপু চুলতানো মৰিছিলে পাঞ্জাৱত ৰঞ্জিত সিং আছিলে তো এই যুদ্ধ কেইখন আপোনালোকে মৰাখিব চনকেইটা মৰাখিব আৰু কোনটো যুদ্ধ কেনেকৈ আমি শেষ কৰিলোঁ মানে কোনটো সন্ধি দি পেলাই আমি শেষ কৰিলোঁ চ' এইখিনি আছিলে মেইনলি মই ভাবোঁ যে আপোনালোকে যদি ইম্পৰ্টেণ্ট ফেক্টখিনি ইয়াৰ পৰা চাই যায় মই ভাবোঁ যে আপোনালোকে বেলেগ আকৌ একো পঢ়িবলৈ প্ৰয়োজন নাই আৰু আমি আজি যিমান ডিছকাছ কৰিলোঁ বা যদিও আমি একেবাৰে ডিটেইলছত ডিছকাছ কৰা নাই চ' মই ভাবোঁ এটা ৰিভিজ্যনৰ কাৰণে আপোনালোকক এটা মই মানে এটা ৰিমাইণ্ড কৰি দিবলৈ মই এটা সক্ষম হৈছোঁ বুলি মই ভাবিছোঁ তথাপিও যদি কোনোবাই একেবাৰে পঢ়া নাই তেতিয়াহ'লে আপোনালোকে বুকবিলাক যেনেকৈ বা ছাপ'জ লুচেন বুক আছে সেইবিলাক আপোনালোকে পঢ়ি ল'ব পাৰে তাৰপিছত ৰিভাইজ কৰিবলৈ এক্সামৰ আগত ৰিভাইজ কৰিবলৈ এই ভিডিঅ'টো চাব পাৰে ছ' থেংক ইউ ফৰ ৱাটিং দিছ ভিডিঅ' এভৰি ওৱান এণ্ড গুড নাইট টেক কেয়াৰ যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল বাই